এই আকাশবাণী গুয়াহীর এফ এম মহাবাহু মর সংগীত যাত্রা অনুষ্ঠান এইবার অতিথি গীতিকার সুরকার কণ্ঠশিল্পী শিক্ষাবিদ ডহীরা দাস ঊনৈছশ আঠচল্লিশ চনত আকাশবাণী গুৱাহাটী কেন্দ্ৰ প্ৰতিষ্ঠাকালৰে পৰা গীত পৰিৱেশন কৰি অহা শিল্পীগৰাকীৰ সংগীত জীৱনৰ স্মৃতিৰে সজাই তোলা হৈছে মোৰ সংগীত যাত্ৰা আপোনাৰ সংগীত যাত্ৰাৰ আৰম্ভণিৰ কিছু কথা আমি জানিলোঁ বিশেষকৈ আই এ পঢ়ালৈকে যোৰহাটত আপুনি আছিলে আৰু তেতিয়ালৈকে আপোনাৰ ঠিক আনুষ্ঠানিকভাৱে নহ'লেও কিছু সংগীতৰ শিক্ষাৰে আপুনি সংগীত জীৱন আৰম্ভ কৰিছিল যোৰহাটৰ পৰা আপুনি পোনে পোনে ক'লৈকে আহিলেট আৰ্টছত পাছ কৰি পেলাই কটন কলেজত ললো হয়

নম্বৰ পাই পেলাই তাৰপিছত আপুনি কটনত পঢ়াৰ কাৰণে আহিলে কটনত আহি পেলাই কোনটো বিষয়ত আপুনি অনাৰ্ছ ললে সেইখিনি সময়ত আপুনি তিনিটা বিষয়তো সৰ্বাধিক নম্বৰ পাইছে তাৰ ভিতৰত কোনটো বাছি ললে ন সেইখিনিতে মোৰ অকণমান মানে শিক্ষা জীৱনত অকমান এটা হেৰি লাভ হ'ল মানে প্ৰথমতে মই বাছি ললো যিহেতু মই চিভিকছত হাই মাৰ্ক পাইছিলোঁ সেইকাৰণে মই অৰ্থনীতিত অনাৰ্ছ ললো কিন্তু পিছত অনাৰ্ছত মানে মই খুব মানে হেৰি ভাল নলগা হ'ল মন নহ'ল মন কিন্তু মোৰ যিসকল শিক্ষাগুৰু তেখেতসকলে কিন্তু মোক বাৰে বাৰে কৈছিল যে তুমি অসমীয়াত সৰ্বাধিক নম্বৰ পাইছা তুমি অসমীয়াত অনাৰ্ছ লোৱা কিন্তু মোৰো অলপ হেৰি আছিলে অইনতাৰ বিষয়ত লওঁ আৰু মোৰ ঘৰৰ পৰাও এটা প্ৰেছাৰ দিছিলে যে অইনতাৰ বিষয়ত যেনেকে ইকনমিক্স ইকনমিক্সত মই ভাবিলো যে ভাল কৰিব পাৰিম কিন্তু পিছত মোৰ মানে যেতিয়া বেংকিং ফাইনেন্স সেইবোৰ আহিল মোৰ মানে কেলকুলেশ্যন হেৰি মোৰ মানে ভাল নলগা হ'ল তেতিয়া আৰু মই অনাৰ্চটো মানে হেৰি কৰিব লগা হ'লো পালে কটনত নাম লগোৱাৰ সময়তে আপোনাৰ সংগীত যাত্ৰাৰ আমি কিন্তু আমাৰ শ্ৰোতাসকলকো জনাব লাগিব কথাখিনি গতিকে সেইখিনি কাহিনী কওকচোন কেনেকে আকাশবাণীলৈকে আহিলে সেইখিনি সময়ত মানে আকাশবাণী অল ইণ্ডিয়া ৰেডিঅ' ৰেডিঅ' এক জুলাই উনৈছশ আঠচল্লিশ চনত আৰম্ভ হল আৰু ময়ো গুৱাহাটী পালো ধৰক চাৰি পাঁচ তাৰিখ মানে আহি পেলাই মোৰ কটনত এডমিশ্যনৰ কাম কাজ চব শেষ হ'ল মই দুদিনমান বোধখৰ ক্লাছ কৰিছোঁ পাত্ৰ এনেকুৱাতে কটন কলেজলৈ আমাৰ ছৈয়দ আব্দুল মালিক ছাৰ পুৰুষোত্তম দাস আৰু বোধখৰো মই চিয়'ৰ নহয় বীৰেন্দ্ৰ কুমাৰ ফুকন তেখেতসকল আহিলে আহি পেলাই মোক লগ ধৰিলে লগ ধৰি পেলাই ক'লে যে হেৰি মানে মালিক ছাৰেতো মোক জানেই মালিক ছাৰে ক'লে বোলে ব'লা এই গাড়ী এখন লৈ আহিছে ষ্টেচনৰ বাগান ৰেডিঅ'ৰ গাড়ী বোলে হেৰি তোমাক নিবলৈ আহিছোঁ বোলো ছাৰ ক'লৈ যাম বোলে ৰেডিঅ' তে ৰেডিঅ' কি বস্তু মই নাজানোৱেই তুমি গম পাইছানে এক তাৰিখৰ পৰা ইয়াত ৰেডিঅ' হৈছে নহয় তে মই ক'লো যে মই গম নাপাওঁ কিন্তু মোৰ এতিয়া ক্লাছ আছে সেই কথাটো মই ক'লোঁ এতিয়া ক'লে বোলে নহয় বোলে আজি বাৰু কিবাকৈ হেৰি কৰা আমি তোমাক এই লৈ গ'লোঁ লৈ আকৌ থৈ যাম তোমাক মানে ৰেডিঅ'টো দেখুৱাওঁ মই আৰু মানে গ'লোঁ আৰু গৈ পেলাই তেখেতসকলে মোক আনুষ্ঠানিকতা সেইখিনি কৰি পেলাই মোক ষ্টুডিঅ'ত ভৰাই দিলে ষ্টুডিঅ'ত ভৰাই পেলাই মোক বহুৱাই দিলে বোলে তুমি গান এটা গোৱা আইনাৰ সিফালৰ পৰা ক'লে যে তুমি গান এটা গোৱা মই গান এটা গালো তাৰপিছত আৰু সুধিলে যে আৰু কি গান জানা তেতিয়া মই কলো যে আৰু অন্য গান নাজানো বৰগীত জানো বোলে বৰগীত ক'ৰ পৰা শিকিছা বোলো মোৰ দেউতাই বৰগীত গাই থাকে তাৰপৰা বৰগীত অকণমান গোৱাচোন সেই গাই দিলো আৰু অলপ হ'ল আৰু আহিল আহি পেলাই য'ত ষ্টাফ থাকে আৰু তাত আহি পেলাই যে হেৰি আজিৰ পৰা আমাৰ গোটেইবোৰে মানে খুব হেৰি কৰিছে মানে মই বুজি পোৱা নাই যে আৰ্টিষ্ট হলো মানে কি ৰেডিঅ' আৰ্টিষ্ট আজি এই আমাৰ ৰেডিঅ' আৰ্টিষ্ট আছে অন্য সকলেও মানে খুব মানে মোক ভালদৰে হেৰি কৰিলে আৰু

সেই গানটো মানে খুব যোৰহাটত খুব পপুলাৰ ফাগুণৰে পচুৱাই ফাগুণৰে পচুৱাই উৰুৱাই ৰঙালিনো বিহুৰেনো বাতৰি বিলাই যায় ফাগুণৰে পচুৱাই ফাগুণৰে পচুৱাই আচলতে উৰুৱাই ৰঙালিনো বিহুৰে ঐ বাতৰি বিলাই যায় যি কি নহওক শিল্পী হল তাৰপিছত দুদিনমানৰ পিছতে আপুনি মানে ওলাই আহি আৰু ৰিচেপচনত পুৰুষোত্তম দাস দাদাই তেখেতে কলে ইয়াত চহী কৰা ইয়াত চহী কৰা তিন ঠাইত মানত তুমি কাগজখন কি মই নাজানো মই চৈ মাৰি দিলো চৈহী মাৰি দিয়াৰ পিছতো আহি গ'ল আৰু মানে সমস্যা বিলাক আহি গ'ল মানে কি গান গাম বোলে অসমীয়া গান অসমীয়া গান জানা মই জানো এই ৰেকৰ্ডৰ অ নহয় নহয় ৰেকৰ্ডৰ নহয় তুমি বেলেগ বোলে বেলেগতো নাজানোৱেই তেনেকৈ সেই বোলে তেতিয়াহ'লে এটা কাম কৰা তুমি কৰবাৰ পৰা মানে মোক সংগ্ৰহ কৰিবলৈ ক'লে ইয়াততো বহুত মানুহ আছে গুৱাহাটীত তুমি পাৰিবা দুটামান গান তেনেকৈ সংগ্ৰহ কৰি পেলাই গাই দিবা আৰু সেইদিনা ধুনীয়াকৈ তেতিয়া মই ক'লোঁ যে গুৱাহাটীততো মই কাকো চিনি নাপাওঁ ইমান দিন মই উজনি অসমতে ঘূৰি পকি এতিয়া আহি পালোঁ মই কাকো চিনিয়ে নাপাওঁ আৰু ইয়াত মোৰ পৰিয়ালবোৰ কোনো একো নাথাকে আৰু দ্বিতীয় কথা হ'ল যে মোৰ দেউতাই কেনেকুৱা ধৰণে ল'ব যে তাইক পঢ়িবলৈ পঠিয়ালো হোষ্টেলত থলো কটনত পঢ়িব আৰু এতিয়া যদি তেওঁ শুনে যে মই গান গাবলৈ লৈছোঁ তেওঁ কেনেধৰণে ল'ব সেই বিষয়ে মোৰ এটা খুব মানে সন্দেহ সন্দেহ আছে গতিকে মোৰ মানে তেখেতে মোৰ হেৰিৰ পৰা বুজি পাইছে যে মই বৰ ভাল পোৱা নাই তাৰপিছতে মই ক'লোঁ যে গান গাব লাগিলেতো এতিয়া গান মোক শুকিয়াই দিব আপোনালোকে বোলে আমি নিশিকাওঁ আৰু তোমাক কোনেও নিশিকায় তুমি নিজে সংগ্ৰহ কৰিব লাগিব এতিয়া মই ক'ত পাম ৰেকৰ্ডবিলাক আছে আমাৰ ঘৰত অসমীয়াই যিকেইটা ওলাইছিলে বোলে নহয় বোলে ৰেকৰ্ডৰ গান গাব নোৱাৰিব এতিয়া সমস্যা বোলে তেতিয়া মালিক ছাৰে ক'লে যে তুমি দেখোন কবিতা লিখা তোমাৰ জাৰ্ণেলতো ওলাইছে গতিকে কবিতা লিখা নহয় মই বোলো কবিতা লিখোঁ বোলে কবিতাটো গানেই মানে গানবিলাক হৈছে সুৰৰ কবিতা তুমি কবিতা লিখি যাওঁতে চাবা যিটো সুৰত পৰে তাল দিবা আৰু গুণগুণাই যাবা যিটো মানে তালত পৰে তাত লয় থাকে সেইটোৱে তোমাৰ গান হৈ যাব মোৰতো আচহুৱা কথা মই বোলো কেনেকৈ হ'ব এইবুলি পেলাই ক'লোঁ বোলে তুমি হেৰি চাবা নিজে সৰু সৰু কিছুমান হেৰি কৰিবা কবিতা লিখিবা তাত সুৰত পেলাই হেৰি কৰি যদি সুৰত নপৰে এইটো অকণমান বদলাই দিবা গতিকে তেনেদৰে মই হোষ্টেলত গৈ পেলাই চেষ্টা কৰিলো গতিকে প্ৰথম প্ৰগ্ৰেমৰ গানকেইটা গোটেইকেইটা মই লিখা মই সুৰ কৰা প্ৰথম সেইকাৰণে তেখেতসকলৰ প্ৰতি মোৰ কেনেকুৱা কৃতজ্ঞ যে মোৰ ভিতৰত কিবা এটা প্ৰতিভা আছে মই নিজে নাজানো তাৰমানে আপুনি পিতৃদেৱে আপোনাক প্ৰথম সংগীতৰ জগতখনত পৰিচয় কৰাই দিছে দ্বিতীয়তে আপোনাৰ আব্দুল মালিক ছাৰে আপোনাক একেবাৰে লৈ আহিলে বুলি ক'ব লাগিব আব্দুল মালিক ছাৰ তাৰপিছত পুৰুষোত্তম দাস ছাৰ বীৰেন্দ্ৰ কুমাৰ ফুকন এইসকলে মানে তাৰপিছত লাগি গ'ল আৰু এই যে প্ৰথম পাঁচটা গান আপুনি লিখিলেগে হোষ্টেলত ৰুমৰ ভিতৰত সোমাই লগৰ বান্ধৱীবিলাকৰ নিশ্চয় অকণ সহায় কৰিছিলে নাই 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 কোনো কৰা নাই

এন্ধৰ যুগৰ দিপ শিখাময় জীৱনৰ জুল নতুন পৃথিৱী গঢ়াৰ পথত আলোক বিলম গৈ ধৰ যুগৰ দিপ শিখাময় জীৱনৰ জুল প্ৰেৰণা নিৰা প্ৰাণ বিয়াৰ পৰস মণিলো এন্ধাৰ যুগৰ দীপ শিখামৰ জীৱনৰ ইমানখিনি মনত আছে তাৰপিছত কটনত কি কি হ'ল অসমীয়া আৰু এটা হ'ল শিক্ষা আৰু আকাশবাণীলৈ অহা যোৱা আপোনাৰ আৰম্ভ হৈ গ'ল অগ্ৰেম মানে বহুত দিয়ে বহুত দিয়ে মানে মাহত জেনেৰেলি মানে সেই সময়ত আৰ্টিষ্ট কম আছিলে পুৰুষত্তম দাদাই কয় আৰু যে এটা প্ৰগ্ৰেম কৰিবলৈ গ'লে কয় যে আৰু ইমান তাৰিখে আমি দুটামান পাওঁৱেই আৰু সেইটোৱে মানে মোক আৰ্থিকভাৱে বহুত সহায় কৰিছে সেইটো সময়ত সেইটো সময়ত পোন্ধৰটা টকা পোন্ধৰ টকা পোন্ধৰ টকা ত্ৰিশ টকা ত্ৰিশ টকাৰ সেই সময়ত মূল্য বহুত পঞ্চাছ বহুত মূল্য দেউতালৈ মই চিঠি লিখো

কিন্তু মোৰ কেনেকুৱা অৱস্থা মই হেল্পলেছ হোষ্টেল ছাত্ৰী বাই বহুত দূৰ তাৰ পৰা খোজকাঢ়ি গাঢ়ি কটনলৈ আহো কটনত ক্লাছ কৰো আকৌ খোজকাঢ়ি কাঢ়ি হোষ্টেললৈ যাওঁ গৈ পেলাই পঢ়া শুনাৰ সময়খিনি তাৰ বাহিৰে একে সময়ে নাই গতিকে মই যে কাৰোবাক লগ ধৰিম কাৰোবাৰ লগত চিনাকি হ'ম সেই সুবিধাটো নাছিলে সেইখন আৰু কমিউনিকেশ্যনো সেই সময়ত হেৰি নাছিল গতিকে মই ভাবিলোঁ যে আত্মনিৰ্ভৰশীল হোৱাই ভাল হ'ব আৰু সেইটো ৰেডিঅ'ৰ পৰা মোক দুয়োজনেই কৈছিলে মালিক ছাৰে কৈছিল হে তুমি কবিতা লিখা কবিতা কি ন কবিতাটো গানেই তুমি তাল দি যাবা আৰু গুণগুণাই যাবা গান হৈ যাবা পুৰুষোত্তম দাস দাদাই তেখেতেও কয় এই পাৰিবা পাৰিবা তুমি গতিকে তেখেতসকলৰ হেৰি উদগনিতে মোৰ মানে এখন মানে মই কৃতজ্ঞ মানে বুজাব নোৱাৰো এম এ পঢ়া কৰিলে ইয়াৰ পৰা ওলাই গৈ পাছ কৰিলে কোনটো বিষয়ত মই শিক্ষা পঞ্চাশ চনত মই ডিগ্ৰী ল'লো তাৰপিছতে মই এম এ পঢ়িলো এম এ পাছ কৰিছো একেলগে মোৰ লাইফত মানে তিনিটা ঘটনা হৈছে ফিফটি ফ'ৰ মানে আগতে এম এ পৰীক্ষাবিলাক ঠিক নিয়ম মতে হোৱা নাছিলে প্ৰায় দেৰি সেই হিচাপে মই নাইনটিন ফিফটি ফ'ৰত মই এম এ পাছ কৰিলোঁ সেই একে সময়তে মই পাছো কৰিছোঁ মোৰ বিয়াও হৈছে সেই মাৰ্চ মাহত ঊনৈছশ চৌৱন্ন চনৰ মাৰ্চ মাহত তাৰ কেইদিনমান আগতে মোৰ ৰিজাল্ট ওলাইছে আৰু দহ মাৰ্চত মোৰ বিয়া হৈছে আৰু আঠ মাৰ্চত মই এটা মিনিষ্ট্ৰি অফ এডুকেশ্যন গভমেণ্ট অৱ ইণ্ডিয়াৰ সেই এটা প্ৰজেক্টত ৰিচাৰ্ছ প্ৰজেক্টত এটা ৰিচাৰ্চিপ পালো একেলগে সেইটো দেখিলো যে মই মোৰ প্ৰয়োজনত আৰু মই মানে একেবাৰে মোৰ অৱস্থা নাই যে মই কাকো গীতিকাৰক লগ ধৰিব নোৱাৰো সুৰকাৰক লগ ধৰিব নোৱাৰো অৱশ্যে ইয়াৰ মাজতে এটা কথা ক'ব লাগিব যে সেই সময়ত ব্ৰজেন বৰুৱা ব্ৰজেন দাই মোক খুব সহায় কৰিছিল হয় ব্ৰজেন্দৰ ঘৰ ৰেডিঅ'ৰ ওচৰতে যেতিয়া সুৰৰ মানে তেতিয়া মই তাত ৰেডিঅত কথা পাতো যে মই গান লিখিছো বহুতে লিখিছো কিন্তু মোৰ সুৰ মই ইমান কৰিব নোৱাৰোঁ কাৰণ মোৰ পঢ়া শুনা থাকে যে গানত লাগি থাকিলে পঢ়া নহয় গতিকে এই যে বেলেঞ্চটো ৰাখিবলৈ এতিয়া মই হৈছো যে মই এটাতহে মানে কনচেনট্ৰেট কৰিম যে গান লিখিম তেতিয়া এজনে ক'লে যে এজন বৰ ভাল সুৰকাৰ আছে ব্ৰজেন্দ্ৰাৰ কথা ক'লে ব্ৰজন্ত বিৰাট ভাল পালে তুমি গান আনিছা দিয়াচোন দিয়া মই তোমাক সুৰ কৰি দিম তুমাক মই তৈয়াৰ কৰি দিম এইদৰে মানে বহুতখিনি মোক প্ৰেৰণা দিলে সহায় কৰিলে জোন রূপকে দেখি মন মায় পারে পারে পে তোমাগ বিচারি জোনয়ালি রাতি জোন রূপকে দেখি

ইমানপৰে শ্ৰোতাসকলে মোৰ সংগীতযাত্ৰা অনুষ্ঠানত ডঃ লক্ষীৰা দাসৰ সৈতে হোৱা কথা বতৰাৰ দ্বিতীয় খণ্ড শুনিলে অংশ ললে সঞ্জয় গোস্বামীয়ে ৰুণামণি বৰাৰ সহযোগত অনুষ্ঠানটিৰ প্ৰযোজনা সঞ্জয় গোস্বামীৰ পৰৱৰ্তী খণ্ড শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ একেসময়তে